নমস্কাৰ মোৰ চেনেলটোলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছো। আজি মই আলোচনা কৰিবলৈ লৈছো গেট 2021 ৰ বিষয়ে। যেহেতু গেট 2021 ৰ অৰ্গেনাইজিং ইনষ্টিটিউট হৈছে IIT বম্বে। ইয়াতে এবাৰ কিছুমান তেওঁলোকে হাল হলনি কৰিছে। গেটৰ পেটাৰ্ন, সিলেবাস, এলিজিবিলিটি ক্ৰাইটেৰিয়া আদিত কিছু চেঞ্জেছ আনিছে। সো আমি আজি এইখিনি বিষয়তে আলোচনা কৰিম। ভিডিওটো আৰম্ভ কৰাৰ আগতে ক'ব বিচাৰিছো আপোনালোকে যদি ভিডিওটো চাই সঁচাকে ভাল পায় আৰু যদি সঁচাকে এই ভিডিওটো হেল্পফুল আৰু ইনফৰ্মেটিভ হয় তেনেহলে অনুগ্ৰহ কৰি ভিডিওটোত লাইক, কমেন্ট আৰু শেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু যদিহে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই, সাবস্ক্ৰাইব বাটনটো ক্লিক কৰি দিব। আহক এতিয়া আমি আৰম্ভ কৰোঁ। প্ৰথমতে এবাৰ গেট 2021 অৰ্গেনাইজ কৰিবলগীয়া ইনষ্টিটিউটটো হৈছে IIT বম্বে। IIT বম্বেৰ অফিচিয়েল ৱেবছাইট, ইনফৰমেশ্যন ব্ৰচিয়ৰ আদি অন্যান্য লিংকবোৰ মই আপোনালোকে ডেছক্ৰিপশ্যন বক্সত পাব। গতিকে আপোনালোকে ভালকৈ চাই ল'ব পাৰিব। এপ্লাই কৰাৰ আগতে ভালদৰে ইনফৰমেশ্যন ব্ৰচিয়ৰটো পঢ়ি ল'ব। এতিয়ালৈকে যিহেতু ফৰ্ম ফিল আপ হোৱা নাই, এতিয়া তেওঁলোকে ইম্পৰ্টেণ্ট ডেটছবোৰ ৰিলিজ কৰিছে আৰু কি চেঞ্জেছ আহিছে সেইখিনি তেওঁলোকে দিছে। এইখিনি এব্ৰিভিয়েশ্যনছখিনি দিয়া আছে কি এইখিনি চাই ল'ব পাৰিব আপোনালোকে। নেক্সট দিছে হাইলাইটছ অফ গেট 2021 অৰ্গেনাইজিং ইনষ্টিটিউট IIT বম্বে। ইয়াত চাওক ডেটছবোৰ দিয়া আছে। ডেটছ অফ এক্সামিনেশ্যন ফ্ৰাইডে 5th, Saturday 6th, 7th, Sunday 12th, Friday, Saturday 13th and 14th Sunday, February 2021. এইখিনি ডেট ইয়াত দিয়া আছে আৰু দেয়াৰ আৰ 2 sessions, forenoon and afternoon. প্ৰতিদিনে দুটাকে সেশন থাকিব। টাইমিঙো দিয়া আছে, পিছত আমি পাম। আগতে গেটৰ এক্সাম হৈছিল 4 দিন, কিন্তু এবাৰ তেওঁলোকে দিনকেইটাও বঢ়াই দিছে, 6 দিন কৰিছে। আৰু দিছে এক্সাম হ'ব ফুল্লি কম্পিউটাৰ বেছড টেষ্ট হ'ব। নেক্সট এতিয়া কি হৈছে, এবাৰ তেওঁলোকে দুটা ছাবজেক্ট নতুনকৈ ইন্ট্ৰডিউচ কৰিছে। এটা হৈছে এনভাইৰনমেণ্টেল ছায়েন্স এণ্ড ইঞ্জিনিয়াৰিং আৰু আনটো হৈছে হিউমেনিটিজ এণ্ড ছ'চিয়েল ছায়েন্স। এই দুটা ছাবজেক্ট তেওঁলোকে নতুনকৈ ইন্ট্ৰডিউচ কৰিছে। এই দুটাৰ আগতে এক্সাম হোৱা নাছিল। গতিকে টোটেল ছাবজেক্ট হ'ব এবাৰ পেপাৰ 27, আগতে আছিলে 25। আৰু কি হৈছে, এইবাৰ সিলেবাছ ৰিভাইজ কৰিছে। কিছুমান নতুন টপিক তেওঁলোকে এড কৰিছে আৰু আন কিছুমান টপিক তেওঁলোকে ৰিমুভ কৰিছে সিলেবাছবোৰত। সেইখিনিও আমি চাম। আৰু লগতে তেওঁলোকে কুৱেশ্যন পেটাৰ্ণো চেঞ্জ কৰিছে। ইয়াত দিয়া আছে কুৱেশ্যন পেটাৰ্ণ। আগতে আছিলে M.Sc আৰু NET টাইপ কুৱেশ্যনছ আছিলে। এইবাৰ তেওঁলোকে নতুনকৈ M.Sc মাল্টিপল চিলেক্ট কুৱেশ্যনছ এইটো তেওঁলোকে নতুনকৈ এড কৰিছে। M.Sc মাল্টিপল চিলেক্ট কুৱেশ্যনত কি হ'ব, এটাতকৈ বেছি আনচাৰ থাকিব। আপোনালোকে যদি দুটা অপশ্যন শুদ্ধ হয়, তাৰে যদি এটা চিলেক্ট কৰে আনটো চিলেক্ট নকৰে, তেনেহ'লে সেইটো আনচাৰ পূৰা ৰং হ'ব। গতিকে দুইটা চিলেক্ট কৰিব লাগিব, দুইটা অপশ্যন। মাল্টিপল চিলেক্ট কুৱেশ্যন ইয়াত চাওঁ আমি। অল টেষ্ট পেপাৰ্ছ অফ গেট 2021 উইল বি এণ্টায়াৰলি অবজেক্টিভ টাইপ। এইখিনি অবজেক্টিভ টাইপ হ'ব। পেটাৰ্ণ অফ কুৱেশ্যনছ মে ইনক্লুড মাল্টিপল চইচ কুৱেশ্যনছ, M.Sc, মাল্টিপল চিলেক্ট কুৱেশ্যনছ, M.Sc এণ্ড অৰ নিউমেৰিকেল এনচাৰ টাইপ কুৱেশ্যন, NET. 1 or 2 ছাবজেক্ট পেপাৰ্ছ এলাউছ। আগতে কি হৈছিলে, এখন পেপাৰতে এক্সাম দিব পাৰে। এইবাৰ দুখনতো দিওঁ বুলিলে, ইচ্ছা কৰিলে দিব পাৰিব। 2 পেপাৰ কম্বিনেশ্যন হেভ টু বি চুজেন ফ্ৰম দ্য গিভেন লিষ্ট অফ কম্বিনেশ্যন। আৰু পেপাৰ কম্বিনেশ্যনৰ কোনটোৰ লগত কি ছাবজেক্ট ল'ব পাৰিব এইটো দিয়া আছে, সেইখিনি আমি চাব পাৰিম। আৰু দুখন পেপাৰ যেতিয়া এক্সাম দিব পাৰিব, আপোনালোকে দুটা বেলেগ ফৰ্ম ফিল আপ কৰিব লাগিব। দুখন ফৰ্ম ফিল আপ কৰিবলৈ দুখন পেপাৰত একেলগে এক্সাম দিব পাৰিব। একেলগে মানে এক্সামটোতো বেলেগকৈ হ'ব, কিন্তু দুটা ছাবজেক্টত এক্সাম দিব পাৰিব, যিটো আগতে নোৱাৰিছিলে। এতিয়া আমি চাওঁ এলিজিবিলিটি ক্ৰাইটেৰিয়া।
এলিজিবিলিটি ক্ৰাইটেৰিয়া এইবাৰ অলপ চেঞ্জ কৰিছে আগতে ডিগ্ৰী ষ্টুডেণ্টবোৰে দিব নোৱাৰিছিলে ছায়েন্সৰ জেনেৰেল ছায়েন্সৰ এইখিনি ডিগ্ৰী ষ্টুডেণ্টছখিনিয়ে দিব নোৱাৰিছিলে বিটেক ষ্টুডেণ্টখিনিয়েতো দিব পাৰিছিলেই BA কমাৰ্চৰ হওক ছায়েন্সৰ হওক B.Sc এই ষ্টুডেণ্টছখিনিয়ে আগতে এক্সাম দিব নোৱাৰিছিলে M.Sc ষ্টুডেণ্টছখিনিয়েহে গেট এক্সামটো দিব পাৰিছিলে কিন্তু বিটেক ষ্টুডেণ্টখিনিতো আগতেও দিব পাৰিছে গতিকে এই চেঞ্জটো আনিছে কি এভাৰ থাৰ্ড ইয়াৰ মানে ফাইনেল ইয়াৰ ষ্টুডেণ্টছখিনিও ছায়েন্সৰ ষ্টুডেণ্টছখিনিও এইবাৰ এক্সাম দিব পাৰিব এপিয়াৰ হ'ব পাৰিব B.Sc লাষ্ট ইয়াৰ ষ্টুডেণ্টছখিনিও এবাৰ এক্সামত এপিয়াৰ হ'ব পাৰিব ইয়াতে দিছে এলিজিবিলিটি ক্ৰাইটেৰিয়া ইজ ৰিলেক্স এ কেণ্ডিডেট হু ইজ কাৰেণ্টলি ষ্টাডিং ইন থাৰ্ড অৰ হায়াৰ ইয়াৰ্ছ অফ any undergraduate degree program or has already completed any government approved degree program in engineering, technology, architecture, science, commerce, arts is eligible to appear for GATE 2021 examination. গতিকে এবাৰ B.Sc থাৰ্ড ইয়াৰ M.Sc ফাৰ্ষ্ট ইয়াৰ ছেকেণ্ড ইয়াৰ বা M.Sc পাছ কৰা ষ্টুডেণ্ট সকলোৱে এই গেট এক্সামটোত এপিয়াৰ হ'ব পাৰিব আৰু এটা জানিব লগা কথা ইয়াতে কোনো এজ লিমিট নাথাকে গেট এক্সামত এজ লিমিট নাথাকে নেক্সট চাওঁ এপ্লিকেশ্যন উইল বি একচেপ্টেড অনলাইন অনলি থ্ৰু গেট 2021 ৱেবছাইট লিংক এপ্লিকেশ্যন অকল অনলাইনহে এপ্লাই কৰিব লাগিব অফলাইন মোডত নহ'ব আৰু ইয়াতে দিছে এইটো ইম্পৰ্টেণ্ট গেট 2021 স্ক'ৰ কাৰ্ড উইল ৰিমেইন ভেলিড ফৰ 3 years যদি গেট ক্লিয়াৰ কৰে যদি B.Sc ষ্টুডেণ্টে গেট ক্লিয়াৰ কৰে বা M.Sc ষ্টুডেণ্ট যদি নহওক গেট ক্লিয়াৰ কৰাৰ পিছত তেওঁলোকৰ চাৰ্টিফিকেটখনৰ সেইটো ভেলিডিটি থাকিব 3 বছৰলৈকে যদি B.Sc ষ্টুডেণ্ট এটা গেট ক্লিয়াৰ কৰে তেনেহ'লে তেওঁলোকে 3 বছৰৰ ভেলিডিটি পাব তেওঁলোকে গেট স্ক'ৰ দি M.Sc-ত এডমিশ্যন ল'ব পাৰিব আনকি M.Sc পাছ কৰাৰ পিছত তেওঁলোকৰ গেটৰ ভেলিডিটি থাকিব আৰু এবছৰ আৰু সেই গেট স্ক'ৰ দি তেওঁলোকে M.Tech-ত এপ্লাই কৰোঁ বুলিলে কৰিব পাৰিব নাইবা PhD-টো এপ্লাই কৰোঁ বুলিলে কৰিব পাৰিব COVID-19-ৰ ওপৰত ডিপেণ্ড কৰি শিডিউল তেওঁলোকে চেঞ্জ কৰিবও পাৰে এইটো চিটুৱেশ্যনে ক'ব এক্সাম ডেট হয়তো সলনি হ'ব পাৰে ইয়াতে দিছে ডিটেইলছ এভেইলেবল এট দ্য অফিচিয়েল ৱেবছাইট এইটো অফিচিয়েল ৱেবছাইট তেওঁলোকে ইয়াত দিছে নেক্সট আছে এইখিনি পেটাৰ্ণ অফ এক্সামিনেশ্যন মোড কম্পিউটাৰ বেছড CBT duration 3 hours number of subject আছে 27 section general aptitudes আৰু candidate selected subject types of question আছে MCQ MSQ NAT questions for testing disabilities এখিনি recall comprehension application analysis and synthesis number of questions থাকিব 10টা থাকিব general aptitude 55টা থাকিব সাবজেক্টৰ কুৱেশ্যন টোটাল 65 কুৱেশ্যনছ থাকিব আৰু দিছে ডিষ্ট্ৰিবিউশ্যন অফ মাৰ্কছ ইন অল পেপাৰ্ছ এক্সেপ্ট পেপাৰ্ছ এইকেইটা পেপাৰ কোডকেইটা দিয়া আছে এইকেইখন পেপাৰৰ বাহিৰে বাকীখিনি পেপাৰৰ মাৰ্কছ ডিষ্ট্ৰিবিউশ্যন ইয়াত দিয়া আছে ইয়াতে জেনেৰেল এপ্টিটিউড থাকিব 15 মাৰ্কছৰ ইঞ্জিনিয়াৰিং মেথমেটিক্স থাকিব 13 মাৰ্কছ আৰু সাবজেক্টৰ কুৱেশ্যনছ থাকিব 72 মাৰ্কছ টোটাল হ'ব 100 মাৰ্কছৰ কুৱেশ্যনছ থাকিব এখন পেপাৰত আৰু নেক্সট এইকেইখন পেপাৰৰ কাৰণে CY EY GC MA কেমেষ্ট্ৰি মেথমেটিক্যাল সায়েন্স লাইফ সায়েন্স এইখিনি পেপাৰৰ কাৰণে ইঞ্জিনিয়াৰিং মেথমেটিক্স নাথাকে জেনেৰেল এপ্টিটিউডৰ 15 মাৰ্কছ থাকিব আৰু সাবজেক্টৰ কুৱেশ্যনৰ 85 মাৰ্কছ থাকিব টোটাল 100 মাৰ্কছ এই গোটেই কুৱেশ্যনছখিনিত 1 মাৰ্কছ আৰু 2 মাৰ্কছৰ কুৱেশ্যন থাকিব ইয়াৰ পিছত আমি চাওঁ মাৰ্কছবোৰ সাবজেক্ট ওয়াইজ কেনেকৈ তেওঁলোকে দিছে এইখিনি এনেকৈ আছে এইখিনি আছে ইন্ট্ৰডাকশ্যন এবাউট গেটৰ বিষয়ে ভালকৈ এইখিনি দিয়া আছে একেখিনি কথা এইখিনি এবাৰ ভালকৈ পঢ়ি ল'ব পাৰিব নেক্সট চাওঁ এইখিনি আছে ইউজ অফ গেট স্ক'ৰ কাৰণে এমপ্লয়মেণ্ট PSU যিহেতু গেটৰ পৰা এপ্লাই কৰিব পাৰি ONGC হওক অইলত হওক গেটৰ দ্বাৰা তেওঁলোকে লয় এইখিনি চাব পাৰিব এতিয়া আমি চাওঁ ইম্পৰ্টেণ্ট ডেটছ ফৰ গেট 2021 গেট অনলাইন এপ্লিকেশ্যন প্ৰচেছিং ছিষ্টেম ৱেবছাইট অ'পেন হ'ব 14 ছেপ্টেম্বৰ
সেইদিনা মানডে হয় আৰু ক্লোজ হ'ব 30 ছেপ্টেম্বৰ ৱেডনেছডে। গতিকে 14 তাৰিখৰ পৰা 30 তাৰিখৰ ভিতৰত ফৰ্ম ফিল আপ কৰিব লাগিব। আৰু এণ্ড অফ এক্সটেণ্ডেড পিৰিয়ড ফৰ অনলাইন ৰেজিষ্ট্ৰেশ্যন এপ্লিকেশ্যন উইথ লেট ফি 7 অক্টোবৰ। আৰু লেট ফিৰ সৈতে ফৰ্ম ফিল আপ কৰাৰ লাষ্ট ডেট হ'ব 7 অক্টোবৰ। গতিকে 30 ছেপ্টেম্বৰত লাষ্ট ডেট হোৱাৰ পিছতো যদি কাৰোবাৰ থাকি যায় এপ্লাই কৰোঁ বুলিলে কৰিব পাৰিব, কিন্তু তাতে এটা লেট ফি দিব লাগিব আৰু লেট ফিৰ সৈতে এপ্লাই কৰিব লাগিব 7 অক্টোবৰৰ আগত। লেট ফি 500 হ'ব। কিন্তু যদি 14 ছেপ্টেম্বৰৰ পৰা 30 ছেপ্টেম্বৰৰ ভিতৰত ফৰ্ম ফিল আপ কৰে তেনেহ'লে কোনো লেট ফি নালাগে, অকল এপ্লিকেশ্যন ফিটো দিয়ে ফৰ্ম ফিল আপ কৰিব পাৰিব। নেক্সট আছে লাষ্ট ডেট ফৰ চেঞ্জ অফ কেটেগৰী পেপাৰ এণ্ড এক্সামিনেশ্যন চিটি 13 নৱেম্বৰ। নৱেম্বৰলৈকে এইখিনি চেঞ্জ কৰিবলৈ ডেট দিছে। এডমিট কাৰ্ড ৰিলিজ হ'ব 8 জানুৱাৰী আৰু এক্সামৰ ছেশ্যন দিয়া আছে ফৰনুন 9টাৰ পৰা 12টালৈকে আৰু আফটাৰনুন ছেশ্যন দিয়া আছে 3টাৰ পৰা 6টালৈকে। ফ্ৰাইডে, ছেটাৰডে, ছানডে এইকেইটা ডেট দিয়া আছে 5th, 6th ফেব্ৰুৱাৰী, 7th ফেব্ৰুৱাৰী, 12 ফেব্ৰুৱাৰী, 13, 14 ফেব্ৰুৱাৰী এইকেইটা ডেট দিয়া আছে। এইকেইটা চেঞ্জ হ'বও পাৰে, এইটো ক'ভিড-19ৰ চিটুৱেশ্যনৰ ওপৰত ডিপেণ্ড কৰিব। এনাউন্সমেণ্টছ অফ ৰিজাল্টৰ ডেট দিয়া আছে 22 মাৰ্চ 2021। এপ্লিকেশ্যন অনলাইন কৰিব লাগিব, পে'মেণ্টটো অনলাইনে হ'ব আৰু এডমিট কাৰ্ডটো ইয়াতে ৱেবছাইটতে এভেইলেবল হ'ব। আৰু এডমিট কাৰ্ডতে ডেট, টাইম, চেণ্টাৰ দিয়া থাকিব। এক্সামত কোনো ধৰণৰ ইলেক্ট্ৰনিক ডিভাইচ, মোবাইল ফোনছ বা কেলকুলেটাৰ্ছ, ৱালেটছ, বুকছ, পেপাৰ্ছ, ঘড়ী কোনো ধৰণৰ এনেকুৱা বস্তু লগত নিব নোৱাৰিব। কেলকুলেটাৰৰ কাৰণে ভাৰ্চুৱেল কেলকুলেটাৰ থাকিব, যেনেকৈ জেমত থাকে তেনেকৈ গেটতো ভাৰ্চুৱেল কেলকুলেটাৰ থাকিব। নেক্সট আছে এইখিনি এলিজিবিলিটি। আণ্ডাৰ গ্ৰেজুৱেট 3 ইয়াৰ্ছ প্ৰগ্ৰেমৰ ফাইনেল ইয়াৰ ষ্টুডেণ্টে গেটত এপিয়াৰ হ'ব পাৰিব, যিটো আগতে নোৱাৰিছিল। গতিকে B.Sc ফাইনেল ইয়াৰ ষ্টুডেণ্টে এইবাৰ গেটত এপিয়াৰ হ'ব পাৰিব আৰু M.Sc ফাৰ্ষ্ট ইয়াৰ ছেকেণ্ড ইয়াৰ ষ্টুডেণ্টেও আগৰ দৰেই গেটত এপিয়াৰ হ'ব পাৰিব। এইখিনি B.Sc B.Com এইখিনি এবাৰ চেঞ্জ কৰিছে। কি কৰিছে? বেচলৰ ডিগ্ৰী ইন এনি ব্ৰাঞ্চ অফ ছায়েন্স, আৰ্টছ, কমাৰ্চ 3 ইয়াৰ্ছ প্ৰগ্ৰেম। এতিয়া নেক্সট চাওঁ লিষ্ট অফ গেট 2021 পেপাৰ্ছ এণ্ড কাৰেছপণ্ডিং কোডছ। এইখিনি পেপাৰ্ছ আৰু দেয়াৰ ৰেছপেক্টিভ কোডছখিনি দিয়া আছে। এৰ'স্পেচ ইঞ্জিনিয়াৰিঙৰ কাৰণে কোড AE, তেনেকৈ ইনষ্ট্ৰুমেণ্টেশ্যন ইঞ্জিনিয়াৰিঙৰ কাৰণে IN, তেনেকৈ মেথমেটিক্সৰ কাৰণে কোড MA এই কোডখিনি দিয়া আছে। বায়'টেকনলজিৰ কাৰণে BT, CH কেমিকেল ইঞ্জিনিয়াৰিং আৰু CY কেমেষ্ট্ৰি। ফিজিক্স আছে PH, তেনেকৈ এইখিনি গোটেই কোডখিনি দিয়া আছে। লাইফ চায়েন্স আছে এনেকৈ এক্সেল। আৰু ইয়াতে এবাৰ নতুনকৈ এড কৰা পেপাৰকেইখন হৈছে এখন আৰু এখন হিউমেনিটিজ এণ্ড এনভাইৰনমেণ্টেল ছায়েন্স এণ্ড ইঞ্জিনিয়াৰিং। এইখিনি ইয়াত আছে কম্বিনেশ্যন অফ 2 পেপাৰ। যিহেতু এবাৰ 2খন পেপাৰত এপিয়াৰ হ'ব পাৰিব, গতিকে এই পেপাৰৰ কম্বিনেশ্যনখিনি দিয়া আছে, কোনখন পেপাৰৰ লগত কোনখন পেপাৰ ল'ব পাৰিব। প্ৰথমতে আছে AE, এই লগত কোড অফ দ্য ফাৰ্ষ্ট পেপাৰ, প্ৰাইমেৰী পেপাৰ যদি AE, কোডছ অফ পেপাৰ্ছ এলাউড টু ছেকেণ্ড পেপাৰ XC। ইয়াতে এই কোড মতে এই পেপাৰখন হৈছে ইঞ্জিনিয়াৰিং ছায়েন্স ল'ব পাৰিব। তেনেকৈ এইখিনি দিয়া আছে AG লগত ES, কোনখন পেপাৰ প্ৰাইমেৰী পেপাৰ এইখনৰ লগত এইখন ছেকেণ্ডেৰী পেপাৰ ল'ব পাৰিব। যেনেকৈ CY কেমেষ্ট্ৰিৰ লগত আছে CH কেমিকেল ইঞ্জিনিয়াৰিং আৰু এক্সেল লাইফ চায়েন্স। ঠিক তেনেকৈ আছে CH কেমিকেল ইঞ্জিনিয়াৰিঙৰ লগত CY ল'ব পাৰিব, কেমেষ্ট্ৰি ল'ব পাৰিব, নাইবা পেট্ৰলিয়াম ইঞ্জিনিয়াৰিং নাইবা ইঞ্জিনিয়াৰিং ছায়েন্স ল'ব পাৰিব। লগত ইয়াৰ যিকোনো এখন পেপাৰ ল'ব পাৰিব, গোটেইকেইখন ল'ব নোৱাৰে। XC লগত ইমানকেইখন পেপাৰ আছে, ইয়াৰ যিকোনো এখন ল'ব পাৰিব। এই এক্সামিনেশ্যন চিটিজ এইখিনি আছে। নেক্সট আছে এপ্লিকেশ্যন প্ৰচেছ। এইখিনি এপ্লিকেশ্যন প্ৰচেছখিনি দিয়া আছে, এইখিনি ভালকৈ চাই ল'ব। ID লাগিব, ফটো লাগিব, SC ST কেটেগৰী চাৰ্টিফিকেট লাগিব, এইবোৰ বস্তু লাগিব, ছিগনেচাৰ লাগিব, ছফ্ট কপি লাগিব চবৰে।
আৰু ফটো লাগিব ফটো ইম্পৰ্টেণ্ট ফটোৰ সদায় বেকগ্ৰাউণ্ড হোৱাইট হ'ব লাগিব এইখিনি এপ্লাই কৰাৰ আগত এইখিনি ভালকৈ চাই ল'ব এইখিনি জনিৰ গেট অফিচ টেণ্টেটিভ লিষ্ট অফ এইখিনি এক্সামিনেশ্যন ষ্টেজখিনি দিয়া আছে এইখিনি এনেকৈ নেক্সট আমি চাওঁ এপ্লিকেশ্যন ফি দিছে ডিটেইলছ অফ এপ্লিকেশ্যন ফি ফৰ গেট 2021 পাৰ ছাবজেক্ট পেপাৰ ফিমেল কেণ্ডিডেটৰ কাৰণে ৰেগুলাৰ পিৰিয়ড 14 পৰা 30 ছেপ্টেম্বৰলৈকে 750 ৰুপিজ আৰু এক্সটেণ্ডেড পিৰিয়ড 1 অক্টোবৰৰ পৰা 7 অক্টোবৰলৈকে 1250 তেনেকৈ SC ST PWD কেটেগৰীৰ কাৰণে 750 14 পৰা 13 ছেপ্টেম্বৰলৈকে আৰু 1 অক্টোবৰৰ পৰা 7 অক্টোবৰলৈকে 1250 অল আদাৰ কেণ্ডিডেটছৰ কাৰণে 1500 14 ছেপ্টেম্বৰৰ পৰা 13 ছেপ্টেম্বৰলৈকে 1500 আৰু লেট ফিৰ সৈতে 2000 ফৰ এক্সামিনেশ্যন চেণ্টাৰ্ছ আউটছাইড ইণ্ডিয়া এইখিনি দিয়া আছে নেক্সট আমি চাওঁ এইখিনি আইডেণ্টিটি প্ৰুফ কি দিব পাৰিব এইখিনি আছে এইখিনি চাই ল'ব পাৰিব ভালকৈ এবাৰ ফটোগ্ৰাফ ছিগনেচাৰ এইখিনি চেম্পল ফটোগ্ৰাফ দিয়া আছে এনেকুৱা ধৰণৰ ফটোগ্ৰাফ একচেপ্টেবল হয় এনেকুৱা ধৰণৰ ফটোগ্ৰাফ একচেপ্ট নকৰে বুজিছেনে হোৱাইট বেকগ্ৰাউণ্ড হ'ব লাগিব ক্লিয়াৰ হ'ব লাগিব ফটো ভাল হ'ব লাগিব এনেকুৱা ছাইডৰ পৰা বা মাস্ক পিন্ধা বা এনেকুৱা ধৰণৰ ফটো একচেপ্ট নকৰে বা ব্লাৰ ফটো একচেপ্ট নকৰে এনে ছিগনেচাৰো দিয়া আছে একচেপ্টেবল ছিগনেচাৰ এনেকৈ এটা ৰেক্টেংগুলাৰ বক্সৰ ভিতৰত এনেকৈ ব্লু নাইবা ব্লেক পেনেদি চাইন কৰিব লাগিব নেক্সট আছে এনেকৈ এডমিট কাৰ্ড এইখিনি আছে বহুত আছে এইখিনি মই গোটেইখিনিতো পঢ়ি থাকিব নোৱাৰোঁ এইখিনি কৰাৰ আগতে নিজে যোনখিনি ইম্পৰ্টেণ্ট মই অকল ইম্পৰ্টেণ্ট কথাখিনি কৈছোঁ নেক্সট আছে ডিষ্ট্ৰিবিউশ্যন অফ মাৰ্কছ কুৱেশ্যনছ এইখিনি দিয়া আছে 10টা কুৱেশ্যন আহিব 5টা তাৰে 5 মাৰ্ক থাকিব আৰু বাকী 5টা 2 মাৰ্কছৰ হ'ব তেনেকৈ কুৱেশ্যন পেপাৰ আদাৰ দেন এইকেইখন এনেকৈ এইখিনি মাৰ্কিং দিয়া আছে জিঅ'লজি এণ্ড জিঅ'ফিজিক্স এইখিনি দিয়া আছে এইখিনি দিয়া আছে কিছুমান চেম্পল কুৱেশ্যনছ কিছুমান দিয়া আছে এপ্টিটিউডৰ কুৱেশ্যন দিয়া আছে এনেকুৱা ধৰণৰ এইবোৰ চেম্পল কুৱেশ্যনছ দিয়া আছে কোৱান্টিটেটিভ এপ্টিটিউডৰ কুৱেশ্যন দিয়া আছে এইখিনি চেম্পল কুৱেশ্যনছ এইখিনি এনেকুৱা ধৰণৰ এইখিনি চাই ল'ব পাৰিব বা পুৰণা প্ৰিভিয়াছ ইয়াৰ্ছ পেপাৰৰ কুৱেশ্যনছখিনি চালেই আহি যাব এইখিনি চিলেবাছ দিয়া আছে এইখিনি এনেধৰণৰ এইখিনি চিলেবাছবোৰ দিয়া আছে এৰ'স্পেচ ইঞ্জিনিয়াৰিঙৰ নেক্সট এইখিনি আছে এগ্ৰিকালচাৰেল ইঞ্জিনিয়াৰিং এইখিনি গোটেই চিলেবাছখিনি দিয়া আছে চব ছাবজেক্টৰে কেমেষ্ট্ৰিৰ চিলেবাছ এইখিনি গোটেই ছাবজেক্টবোৰ চিলেবাছখিনি ইয়াত দিয়া আছে এই চিলেবাছখিনি ইয়াৰ পৰা চাব পাৰিব নাইবা মোৰ PDF ফাইলবোৰ মই লিংকবোৰ দি দিম ডেছক্ৰিপশ্যন বক্সত তাৰ পৰা গৈও আপোনালোকে চাব পাৰিব পেট্ৰলিয়াম ইঞ্জিনিয়াৰিং ফিজিক্সৰ চিলেবাছ ইয়াতে গোটেইখিনি ভালকৈ দিয়া আছে গতিকে এপ্লাই কৰাৰ আগতে নিজেই এবাৰ ভালকৈ এইখিনি পঢ়ি ল'ব আজিলৈ ইমানেই ধন্যবাদ